তো কেনে আছে আপোনালোক ৰষ্টিং বয় ইজ বেক বাৰু সেয়া বাদ দি পেলাই যদি আপোনালোকে চেনেলটো নতুন হয় যেনে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব যদি চেনেলটোত পুৰণা হৈ পেলাই আপুনি লাইক কৰা নাই কিয় ৰখি আছে লাইক বাটনটোত ক্লিক কৰা আৰু চেনেলটো যদি পুৰণা হৈ পেলাই আপোনাৰ হেটাৰ্ছ হয় এটা ভাই ডিছলাইকটো দি নাই কি ঘেণ্টাটো মোৰ যায় চ' আজি ভিডিঅ'ৰ টপিকটো হ'ল আজি মই ষ্টাৰ্ট নকৰোঁ বেলেগ এজনে ষ্টাৰ্ট কৰিব এয়া চাওক Hi bro, big fan. Thank you so much by Soladi. My favorite Marvel character is Himakshi Kali. হয় সেই চেলিব্ৰিটিজনৰ কথা আমি ক'ম যোনখন বলিউড বস্তু মই ইমান সেয়া কৈ আছোঁ প্ৰথমে দেখাই আৰু ইণ্টাৰভিউখিনি কেনেকুৱা গৈছে মই ৰিচেণ্টলি মই বলিউডৰ কাৰণে অফাৰ পাই উঠিছোঁ কিন্তু মই নগ'লোঁ বিকজ সেইটো সময়ত মই বৈদেশীখন কৰি আছিলোঁ বিকজ সেইটো সময়ত মই বৈদেশীখন কৰি আছিলোঁ क्या हुआ कैसे हुआ कब हुआ क्यों हुआ আকৌ ইয়াতে গৈ পেলাই ৰখি নাযায় আৰু কি কৰে জানে এইটো বম্বেৰ পৰা ডাইৰেক্টৰ প্ৰডিউচাৰ চব আহি গৈছে মোক লগ ধৰিবলৈ এণ্ড নিউজ লাইফৰ অফিচত আহি গৈছিলে মোক লগ ধৰিবলৈ মানে ভিউৱাৰ্ছ মই এটা বস্তু মাৰ্ক কৰিছোঁ কি জানে এটা ৰিয়েকশ্যন কোনটো ৰিয়েকশ্যন জানে এইটো মোক লগ ধৰিবলৈ চ' গাইজ এই ছোৱালীজনী কিন্তু যিমানে যি নহওক এক্টিং মজা কৰে আপোনালোকে চাব এক্টিং प्यार से देने रख लो वरना थप्पड़ मार के भी दे सकते थप्पड़ से डर नहीं लगता है साहब प्यार से लगता है আজি কৈ পেলাই একেবাৰে টাইম ৱেষ্ট নকৰোঁ আজি দেখাই দেখাই মই টাইম ৱেষ্ট কৰিম মাৰ্ভেলৰ মোৰ ফেভৰেট কেৰেক্টাৰ একুৱামেন ফেভৰেট কেৰেক্টাৰ একুৱামেন তাৰপিছত আৰু হেৰি তোমাৰ উচ্চতা কিমান ৱেইট কিমান এইটো জানিব বিচাৰিব মানে অ'কে মোৰ ৱেইট 37 বাইদেউ আপুনি এইটো ৱেইটটো ক'লে নে বয়সটো ক'লে ধৰিবই নাপালোঁ ত' গাইছ আজি ভিডিঅ' ইমানতে খতম হৈছে আশা কৰিছোঁ নতুন ভিডিঅ' আকৌ আপোনাক লগ পাম আৰু যদি চেনেলটো নতুন হয় ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লাইক বাটনটো প্লিজ ক্লিক কৰক যদি ভিডিঅ'টো ভাল পাইছে যদি কিবা কথা বেয়া পাইছে আপোনালোকে কমেণ্ট বক্সত মোক কওক সেইটো বুজি আকৌ নকৰোঁ আৰু হেটাৰ্ছখিনি কমেণ্ট দি থাক ডিছলাইক দি থাক মোৰ একো ঘণ্টাও নাযায় চ' গাইজ বাই বাই Ow. Oh, twinkle, twinkle, little star, how I wonder what you are.